Bilasiparat eka mormantik ghatana sanghotito hoise Bilasipara Noyahatot sanghotito hoise ei korun ghatonati tinijon koi shromik niyojito hoisil pani jogan asonir kamot bohu sankhok tat shromike niyojito hoi asil kintu pani jogan asonir kamot ei tini shromikok tat niyog kora hoisil joteluke tanki safa kori asil tanki safa kori thoka obosate oxygenor obhabot ezon dujon nohoy ei tinijon koi shromike mrityu khobori loi আৰু এই মৃত্যুৰ খবৰ পোৱাৰ পিছতে এতিয়া তিনিজন শ্ৰমিকৰ পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰীৰ মৃত্যুত এতিয়া স্তম্ভিত হৈ পৰিছে এই পৰিয়ালকেইটা আকাশত যেন হৰক ভাগি পৰিছে মূৰৰ ওপৰত যেন হৰক ভাগি পৰিছে তেওঁলোকৰ যিহেতু এই শ্ৰমিকসকলে পূৰ্বৰ পৰা এনে ধৰণৰ পানী যোগান আঁচনিৰ কামত নিয়োজিত হৈ আছিল এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ঠিকাদাৰ বা অভিযন্তাই কিমান সুৰক্ষা প্ৰদান কৰে এনে ধৰণৰ কাৰ্যত নিয়োজিত শ্ৰমিকসকলক পূৰ্বতেও দেখিবলৈ পোৱা গৈছে যে এনে ধৰণৰ পানী যোগান আঁচনিয়ে হওক বা বিভিন্ন কাৰ্যত নিয়োজিত যিসকল শ্ৰমিক থাকে তেওঁলোকে প্ৰায়ে অসাৱধানবশত বা প্ৰকৃত সুৰক্ষাৰ অভাৱত এনেদৰে মৃত্যু সাৱটিব লগিয়া হয় এতিয়া এই তিনিজনকৈ শ্ৰমিকৰ মৃত্যুৰ পিছত এই পৰিয়ালকেইটা পূৰপাল কোনে দিব তিনিজনকৈ শ্ৰমিকৰ পৰিয়ালৰ বাবে ক্ষতিপূৰণ তেওঁলোকে উচিত ক্ষতিপূৰণ বিচাৰিছে তেওঁলোকে পাবও পাৰে সেয়া উচিত ক্ষতিপূৰণ কিন্তু এই ক্ষতিপূৰণে তিনিজনকৈ শ্ৰমিকৰ প্ৰাণ উভতাই দিব জানো কিয় বারে বারে ঠিকাদার বা অভিযন্তা সকলে হেমাহি প্রদর্শন করে এনে ধরনের শ্রমিক সকলের উপর কিয় প্রকৃত সুরক্ষা তেওঁলোকক প্রদান করা নয় সেয়া এক প্রশ্ন বিষয় হয়ে পড়েছে এজন দুজন নহয় তিনিজন শ্রমিকর মৃত্যুত এতিয়া এই স্থানত এতিয়া এক শোকাকুল পরিবেশে বিরাজ করেছে আজি আমার ফকরিণী জেলার খোয়াপানি যোগান কেন্দ্রত জে জে এমর যে আঁচনি ইয়াত রূপায়িত হয়ে আছে সেই আঁচনিত কর্মরত তিনিজনকৈ শ্রমিক আজি রাতেপুৱাই পানির ট্যাঙ্কিত চাফা করব কারণে নামিছিলে আৰু পিছত আমি গম পালোঁ যে ইয়াত কিবা এটা বিষাক্ত গেছ নিৰ্গত হৈছে আৰু অক্সিজেনৰ অভাৱ হোৱা বুলি আমি জানিব পাৰিছোঁ আৰু আহি আমি যি ইয়াত পৰিস্থিতি পালোঁ যে ইয়াত আমাৰ দুজনকে শ্ৰমিক ইতিমধ্যে নিজৰ জীৱন দিব লগা হৈছে আৰু এজন শ্ৰমিক অতি সংকটজনক অৱস্থাত বিলাসীপাৰা চিকিৎসা কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে গতিকে দুখ আৰু পৰিতাপৰ বিষয় ইয়াত কৰ্মৰত যিসকল শ্ৰমিক আছিলে সেই শ্ৰমিকসকলৰ ইয়াত যি কাম কৰি আছে বৈজ্ঞানিক ভিত্তিত কাম কৰিব লাগে একচুৱেলি ইয়াত বিভাগীয়ত আমাৰ বিষয়া তথা আমাৰ যি ঠিকাদাৰে ইয়াৰ কামটো আবণ্টন পাইছে সেই ঠিকাদাৰৰ আমি গাফিলতিৰ বাবে এনেকুৱা এটা দুৰ্ভাগ্যজনক মৰ্মান্তিক ঘটনা হোৱা বুলি আমি ক'ব বিচাৰিম ইতিমধ্যে মৃত্যু সাৱটি লৈছে ফকিৰাণী ঝাৰ দ্বিতীয় খণ্ড গাঁৱৰ শ্বহীদুল ইছলাম ফকিৰাণী ঝাৰ গাঁৱৰ শ্ৰমিক হজৰত আলী আৰু চুৱাপাতা দ্বিতীয় খণ্ড গাঁৱৰ ছায়েদ আলী এই তিনিজনকৈ শ্ৰমিকৰ ইতিমধ্যে মৃত্যু হৈছে ঘটনাস্থলীৰ বিলাসীপাৰ মহকুমাধিপতি আৰু বিলাসীপাৰ মহকুমা আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু এই ঘটনাস্থলীতে দুজনকৈ শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে আন এগৰাকী শ্ৰমিকক চিকিৎসালয়লৈ নিয়াৰ পথতেই মৃত্যু হৈছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কিমান দিনলৈ এনেদৰে শ্ৰমিকসকলে মৃত্যু সাৱটি ল'বলগীয়া হ'ব বা কেনেধৰণে কিমান দিনলৈ এনেদৰে তেওঁলোকক উপযুক্ত নিৰাপত্তা বা সুৰক্ষা প্ৰদান কৰা নহ'ব সেয়া এক ডাঙৰ প্ৰশ্ন এই সময়ত